মেথামেটিক্সৰ প্ৰথমটো চেপ্টাৰ হৈছে সম্বন্ধ আৰু ফলন, ৰিলেশ্যনছ এণ্ড ফাংচন। এই চেপ্টাৰটোৰ পৰা 1.4ত যিখিনি আছে ফলনৰ সংযোজন আৰু প্ৰতিলোমনীয় ফলন, এইখিনি আঁতৰাই দিয়া হৈছে। পেজ নাম্বাৰ হৈছে 16। গতিকে তোমালোকে 1.3 এক্সাৰচাইজটো চাব নালাগে। আৰু এটা আঁতৰাই দিয়া হৈছে, সেইটো হৈছে দ্বৈত্ব প্ৰক্ৰিয়া। 1.5ত আছে আৰু পেজ নাম্বাৰ হৈছে 27। ছ' দ্বৈত্ব প্ৰক্ৰিয়াৰ লগত জড়িত কুৱেশ্যনবিলাক তোমালোকৰ নাহে, তাৰমানে অনুশীলনী 1.4টো তোমালোকৰ পৰীক্ষাত নাহে। 2নং চেপ্টাৰটো হৈছে প্ৰতিলোম ত্ৰিকোণমিতীয় ফলন, ইনভাৰ্চ ত্ৰিকোণমিতিক ফাংচনছ। এই চেপ্টাৰটোৰ যিখিনি গ্ৰাফ আছে, গ্ৰাফখিনি আছে 48 পেজত। 48 পেজৰ পৰা গ্ৰাফ আৰম্ভ হৈছে, গতিকে এই গ্ৰাফৰ লগত ৰিলেটেড কুৱেশ্যন নাহে। গতিকে অনুশীলনী 2.1ত গ্ৰাফ জড়িত যিবিলাক কুৱেশ্যন আছিলে সেইখিনি নাহে। তিন নং চেপ্টাৰটো হৈছে মৌলিক অক্ষ, মেট্ৰিচেছ। এই চেপ্টাৰটোৰ পৰা 3.7 পৰ্চনত যিখিনি দিয়া আছে, পেজ নাম্বাৰ হৈছে 118, মৌলিক অক্ষৰ মৌলিক প্ৰক্ৰিয়া ৰূপান্তৰণ, লগতে প্ৰতিলোম মৌলিক অক্ষ, ইনভাৰ্চ মেট্ৰিক্স, এইখিনি নাহে। তাৰমানে অনুশীলনী 3.4টো তোমালোকে চাব নালাগে। চেপ্টাৰ 4টো হৈছে নিৰ্ণায়ক, ডিটাৰমিনেণ্টছ। ছ' এই চেপ্টাৰটোৰ 175 পেজত যিখিনি আছে সুসংগত সমীকৰণ প্ৰণালী, অসংগত সমীকৰণ প্ৰণালী, প্ৰতিলোম মৌলিক অক্ষৰ সহায়ত ৰৈখিক সমীকৰণ প্ৰণালীৰ সমাধান, এইখিনি চাব নালাগে। তাৰমানে এক্সাৰচাইজ 4.6টো তোমালোকে চাব নালাগে। চেপ্টাৰ 5টো হৈছে অবিচ্ছিন্নতা আৰু অৱকলনীয়তা, কণ্টিনিউটি এণ্ড ডিফাৰেঞ্চিয়েবিলিটি। এই চেপ্টাৰটোৰ 243 পেজত যিখিনি আছে, দুটা উপপাদ্য আছে, ৰোলৰ উপপাদ্য আৰু মধ্যমান উপপাদ্য, এই দুটা উপপাদ্য চাব নালাগে, আঁতৰাই দিয়া হৈছে। তাৰমানে অনুশীলনী 5.8টো পৰীক্ষাত নাহে। চেপ্টাৰ 6টো হৈছে অৱকলজৰ প্ৰয়োগ, এপ্লিকেশ্যন অফ ডেৰিভেটিভছ। এই চেপ্টাৰটোৰ পৰা পেজ নাম্বাৰ 261ত আছে বৰ্ধমান আৰু হ্ৰাসমান ফলন, ইনক্ৰিজিং এণ্ড ডিক্ৰিজিং ফাংচনছ, এইখিনি আঁতৰাই দিয়া হৈছে। গতিকে এক্সাৰচাইজ 6.2 আঁতৰাই দিয়া হৈছে। পেজ নাম্বাৰ 281ত আছে আসন্নতা, এপ্ৰক্সিমেশ্যনছ, এইখিনিও আঁতৰাই দিয়া হৈছে। গতিকে অনুশীলনী 6.4টো চাব নালাগে। পেজ নাম্বাৰ 285ত আছে গৰিষ্ঠ আৰু লঘিষ্ঠ মান, মেক্সিমা এণ্ড মিনিমা, এইখিনিও আঁতৰাই দিয়া হৈছে। গৰিষ্ঠ আৰু লঘিষ্ঠ মানৰ লগত জড়িত যিবিলাক জ্যামিট্ৰিকেল প্ৰব্লেম আছে সেইখিনি চাব নালাগে। চেপ্টাৰ 7টো হৈছে অনুকল, ইণ্টিগ্ৰেলছ। এই চেপ্টাৰটোৰ পৰা যোগফলৰ চৰম মান হিচাপে নিশ্চিত অনুকল, এই অংশ নাহে। তাৰমানে অনুশীলনী 7.8টো তোমালোকে চাব নালাগে। চেপ্টাৰ 8টো হৈছে অনুকলৰ প্ৰয়োগ, এপ্লিকেশ্যন অফ ইণ্টিগ্ৰেলছ। এই চেপ্টাৰটোৰ পৰা 8.3 পৰ্চনত আছে দুটা বক্ৰৰ মাজত ক্ষেত্ৰফল, এই অংশ চাব নালাগে। তাৰমানে 8.2 এক্সাৰচাইজটো চাব নালাগে। চেপ্টাৰ 9টো হৈছে অৱকল সমীকৰণ, ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনছ। এই চেপ্টাৰটোৰ 510 পেজত আছে ৰৈখিক অৱকল সমীকৰণ, লিনিয়াৰ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন, এইখিনি নাহে। তাৰমানে এক্সাৰচাইজ 9.6টো তোমালোকে চাব নালাগে। চেপ্টাৰ 10টো হৈছে ভেক্টৰ বীজগণিত, ভেক্টৰ এলজেব্ৰা। এই চেপ্টাৰটোৰ পৰা একো টপিক আঁতৰাই দিয়া হোৱা নাই, আৰু অলৰেডি এই চেপ্টাৰটোৰ কমপ্লিট এক্সাৰচাইজ এই চেনেলটোত আপলোড কৰি থোৱা আছে। এই ভিডিঅ'ৰ তলৰ ডেছক্ৰিপশ্যনত মই লিংকবিলাক দি দিম, তোমালোকে চাই ল'ব পাৰিবা। আৰু এই চেপ্টাৰটোৰ পৰা নম্বৰ উঠাবলৈ খুব ভাল, খুব সহজ। চেপ্টাৰ 11টো হৈছে ত্ৰিবিমীয় জ্যামিতি, থ্ৰী ডাইমেনশ্যনেল জ্যামিতি। এই চেপ্টাৰটোৰ পৰা দুটা টপিক আঁতৰাই দিছে, এটা হৈছে 11.9, পেজ নাম্বাৰ হৈছে 608, এখন সমতলৰ পৰা এটা বিন্দুৰ দূৰত্ব নিৰ্ণয় কৰা, এইবিলাক আঁতৰাই দিয়া হৈছে। লগতে 11.10, ৰেখা আৰু সমতলৰ মাজৰ কোণ, এংগুল বিটুইন এ লাইন এণ্ড এ প্লেন, এইখিনি আঁতৰাই দিছে।
গতিকে এই দুটা টপিকৰ লগত ৰিলেটেড কুৱেশ্যনখিনি আঁতৰাই দিয়া হৈছে, পৰীক্ষাত নাহে। চেপ্টাৰ নাম্বাৰ 12 এইটো হৈছে ৰৈখিক প্ৰগ্ৰেমিং, লিনিয়াৰ প্ৰগ্ৰেমিং। এই চেপ্টাৰটোৰ পৰা এটা টপিক আঁতৰাই দিছে, সেইটো হৈছে আনবাউণ্ডেড প্ৰব্লেমবিলাক, যিবিলাকক অসমীয়াত কোৱা হয় অপৰিপৰ্থ সমস্যা। ৰৈখিক প্ৰগ্ৰেমিঙৰ লগত জড়িত অপৰিপৰ্থ সমস্যাবিলাক আঁতৰাই দিয়া হৈছে। এতিয়া পৰিবদ্ধ আৰু অপৰিবদ্ধ মানে কি মই অলপ দেখুৱাই দিছোঁ তোমালোকক। এই চিত্ৰটো চোৱা, এই চিত্ৰটোত যিকেইডাল লাইনে কটাকটি কৰিছে তাৰ মাজত এটা অংশ কালাৰ কৰি থোৱা আছে। ই অংশটোক কোৱা হয় ব্যৱহাৰ্য ক্ষেত্ৰ আৰু এই ক্ষেত্ৰটো হৈছে পৰিবদ্ধ, কাৰণ এই কটাকটি কৰা লাইনকেইডালৰ মাজত সোমাই আছে এই অংশটো। এই ডায়েগ্ৰামটো চোৱা, এই ডায়েগ্ৰামটোত কি হৈছে, এই কটাকটি কৰা লাইনকেইডালৰ মাজত সোমাই থকা নাই, অংশটো অসীমলৈ বিস্তৃত হৈ গৈছে, গতিকে এইটোক কোৱা হয় অপৰিবদ্ধ, ব্যৱহাৰ্য ক্ষেত্ৰটো অপৰিবদ্ধ বুলি কোৱা হয়। তোমালোকে যেতিয়া ৰৈখিক প্ৰগ্ৰেমিঙৰ লগত জড়িত সমস্যাবিলাক সমাধান কৰিবা তেতিয়া কিছুমানত এনেধৰণৰ ডায়েগ্ৰাম পাবা য'ত মানে অসীমলৈ বিস্তৃত হৈ থাকিব ব্যৱহাৰ্য ক্ষেত্ৰটো, আৰু কিছুমান ডায়েগ্ৰাম পাবা য'ত ব্যৱহাৰ্য ক্ষেত্ৰটো পৰিবদ্ধ হ'ব, কটাকটি কৰা লাইনকেইডালৰ ভিতৰত সোমাই থাকিব। এতিয়া অপৰিবদ্ধ যিবিলাক সেইবোৰ নাহে পৰীক্ষাত। এতিয়া এই চেপ্টাৰটোত দুটা অনুশীলনী আছে। এতিয়া অনুশীলনী দুটাৰ যিবিলাক কুৱেশ্যনত অপৰিবদ্ধ ব্যৱহাৰ্য ক্ষেত্ৰ পাইছা সেই তেনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক নাহে, পৰিবদ্ধ ব্যৱহাৰ্য ক্ষেত্ৰ থকা কুৱেশ্যনবিলাক আহিব, বুজি পাইছা? গতিকে তাৰ কাৰণে কৰি চাবা, কৰি চালে চিত্ৰকেইটা চালেই গম পাবা কোনটো পৰিবদ্ধ কোনটো অপৰিবদ্ধ। চেপ্টাৰ 13 এইটো হৈছে লাষ্ট চেপ্টাৰ, এইটো হৈছে সম্ভাৱিতা, প্ৰবেবিলিটি। এই চেপ্টাৰটোৰ 697 পেজ নাম্বাৰ, 697 পেজ নাম্বাৰৰ পৰা 719 পেজ নাম্বাৰলৈকে চাব নালাগে। তাতে গোটেইখিনি সোমাই আছে যিখিনি চিলেবাছৰ পৰা আঁতৰাই দিছে, যাদৃচ্ছিক চলকৰ মাধ্য, যাদৃচ্ছিক চলকৰ প্ৰসৰণ আৰু লগতে বাৰ্নুলী প্ৰচেষ্টা আৰু দ্বীপত বণ্টন, এই গোটেইখিনি এইকেইটা পেজ নাম্বাৰতে সোমাই আছে।